আজি মই বনাব লৈছোঁ ভোলৰ সৈতে মাছ। এয়া মোৰ ভোলৰ সৈতে মাছ আৰু গৰম দিনত খাব খুবেই টেষ্টি হয়, গতিকে মোৰ ভিডিঅ'টো চাই আপোনালোকেও বনাই খাওক। এয়া মোৰ কেৰাহীত মাছ ভজা তেল ৰৈ গৈছে। ইয়াতে মই নহৰু কেইফুটামান কাটি লৈছোঁ, সেয়াও মই দিম, আৰু জলকীয়া কেইটামান মই ফালি লৈছোঁ আৰু পিঁয়াজ এটা মই কাটি লৈছোঁ। এইখিনি মই এতিয়া তেলত দি দিম। নহৰু আৰু পিঁয়াজ অলপমান ৰঙা নোহোৱালৈ মই ভাজিম। এতিয়া মোৰ পিঁয়াজ ভজা হৈ গ'ল, লগতে এতিয়া মই এয়া ভোল আৰু আলু মই কাটি থৈছোঁ, এইখিনি মই এতিয়া ইয়াত দি দিম। দি সুন্দৰকৈ লৰাই দিম। গৰমৰ বতৰ ভোলৰ তৰকাৰী খাব লাগে, সেইকাৰণে মই ভোল বনাইছোঁ আজি। এতিয়া মই অকণমান সময় ঢাকি দিম সিজিবৰ কাৰণে। এতিয়া মই ভোলখিনি অলপ হৈছে ভাজি, ইয়াৰ লগতে মই এতিয়া মই কাটি ৰখা বিলাহী দুটা ইয়াতে দি দিম। আৰু মই লগতে এতিয়া দিম জিয়া আৰু জালুকৰ গুড়ি এচামুচ, আৰু মই হালধিও ব্যৱহাৰ কৰা নাই, গতিকে এতিয়া মই হালধিও দি দিছোঁ। আৰু লগতে সোৱাদ অনুসৰি নিমখো দি দিলোঁ। এতিয়া ধুনীয়াকৈ লৰাই দিম মই। গৰম দিনত খুবেই ভাল লাগে খাব বতৰৰ বস্তু, গতিকে গৰমত খাব ভাল, আৰু মাছৰ সৈতেতো আৰু সোৱাদ লাগে, গতিকে আজি মই মাছৰ সৈতে বনাব লৈছোঁ। আকৌ মই 5 মিনিটমান সময় ঢাকি দিম সিজিবৰ কাৰণে। এতিয়া চাই লৈছোঁ ধুনীয়া হৈছে, ভোলো সিজিছে। বন্ধুসকল, মই বাৰু আমাৰ গাঙলীয়া খাদ্যবিলাক অসমীয়া খাদ্যবিলাক দি আছোঁ, আপোনালোকে বেয়া পাইছেনে ভাল পাইছে আৰু বনাব জানিছোনে নাই আপোনালোকে কেনেকুৱা পাইছে মোক জনাবচোন, কাৰণ আমাৰ এইবিলাক খাদ্য খাব লাগে মানুহে। আমি সদায় বেলেগ বেলেগ খাদ্যবিলাক বাহিৰৰ খাদ্য খাই আমি নিজৰ খাদ্যবিলাক পাহৰিয়ে গ'লোঁ, গতিকে আপোনালোকেও এনেধৰণে খাওকচোন বনাই। এতিয়া মই অলপ পানী দি দিম। এতিয়া মোৰ উতলিছে ধুনীয়াকৈ তৰকাৰী, এতিয়া মই মাছ দি দিম ইয়াত। মই বেছি মছলাও দিয়া নাই গৰমৰ কাৰণে। বন্ধুসকল, এয়া মোৰ ভোলৰ সৈতে মাছ ৰেডি হৈ গ'ল আৰু গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব পৰা হ'ল, গতিকে আপোনালোকেও এনেদৰে বনাই খাওক আৰু মোৰ চেনেলটো চাই থাকক।